হেল্ল' গাইজ, কি খবৰ সকলোৰে? সকলোৰে ভালেই নিশ্চয়। আজি বহু দিনৰ মূৰত আহিলোঁ আপোনালোকৰ মাজলৈ। আচলতে বিশেষ কাম এটাত মই ঘৰলৈ যাব লগা হ'ল, সেইকাৰণে বহুদিন ব্লগ বনাব পৰা নাই। এতিয়া আকৌ আমি কোকৰাঝাৰ আহি গ'লোঁ আৰু এতিয়া সেইকাৰণে মোৰ আকৌ ব্লগ ষ্টাৰ্ট হৈ গ'ল। আৰু ঘৰৰ পৰা আহোঁতে অলপমান লফা শাক লৈ আহিছিলোঁ ঘৰৰ, আৰু আহিয়ে লফা শাকৰ লগত মাছ বনাইছিলোঁ। আজি তাৰে ৰেচিপিটো দিওঁ বুলি ভাবিলোঁ। শাকৰ লগত মোৰ মাছ খাই খুব ভাল লাগে, বহুতেই ভাল পায় চাগে যিকোনো শাকৰ লগতেই মাছ খায়। আৰু মোৰ চেনেলত মই আজিলৈকে মাছৰ ৰেচিপি দিয়াও নাই, মাংসৰ কেইবাটাও দিছোঁ। এইটোৱে মোৰ চেনেলত মাছৰ ৰেচিপি প্ৰথম। একেবাৰে সাধাৰণ ৰেচিপি, সকলোৱে জানেই, তথাপিতো কিছুমান নতুন মানুহৰ কাৰণে কামত আহে এনেকুৱা সাধাৰণ ৰেচিপিবিলাক, সেয়েহে মই দিব বিচাৰিছোঁ। আশা কৰোঁ আপোনালোকে চাই ভাল পাব। তেনেহ'লে ব'লক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। মাছখিনি নিমখ হালধি দি সানি লোৱাৰ পাছত এতিয়া গৰম তেলত এনেকৈ ধুনীয়াকৈ ফ্ৰাই কৰি ল'ম। এতিয়া মাছখিনি ফ্ৰাই কৰি হৈ গ'ল, থাকি যোৱা তেলখিনিতে অলপ পাঁচফোৰণ দিছোঁ, পিঁয়াজ দিছোঁ, এয়া জলকীয়া দিছোঁ। এতিয়া অলপ ৰঙা হোৱালৈকে ভাজি ল'ম। পিঁয়াজ ভজা হৈ গ'ল, এতিয়া ইয়াতে কাটি থোৱা লফা শাকখিনি দিছোঁ। অলপ হালধি দিছোঁ, অলপ নিমখ দিছোঁ। মই তেল খুব কম ব্যৱহাৰ কৰোঁ, বিশেষকৈ শাকত। এতিয়া এনেকৈ অলপ লৰাই পেলাই ঢাকনখন দি সিজিবলৈ দিম। গেছটো কমাই ৰাখিব, শাকৰ পৰা যিটো পানী ওলাব তাতে শাকখিনি সিজি যাব। এতিয়া শাকখিনি প্ৰায় আধা সিজি যোৱাত কাটি ৰখা এটা বিলাহী দিছোঁ। এতিয়া আকৌ ঢাকনখন দি অলপ সিজিবলৈ দিম। এতিয়া ইয়াতে অলপ পানী দিম, মই কুহুমীয়া পানী দিছোঁ, কুহুমীয়া পানী দিলে বেছি ভাল হয় আঞ্জাখন। এতিয়া আৰু অলপ উতলিবলৈ দিম। এয়া মোৰ আঞ্জাখন ধুনীয়াকৈ উতল আহি গৈছে। এইকণ সময়তে মই সিজাই ৰখা এটা আলু ভাঙি দিম। মই আলুটো সিজাই দিওঁ, তেতিয়া সোনকালে হয়, আৰু আলুটো এনেকৈ ভাঙি দিলে আঞ্জাখন ডাঠ হয়। এতিয়া 5 মিনিটমান হৈ গৈছে, মই চাই লৈছোঁ, আঞ্জাখন উতলিছে কিন্তু অলপ শুকাই গৈছে। সেইকাৰণে এই সময়তে মই আৰু অকণমান বেছিকৈ পানী দি দিম। আপোনালোকে কিমান লাগে সেইটো জোখত পানী দি ল'ব। এয়া মোৰ ধুনীয়াকৈ উতল আহি গৈছে। এতিয়া নিমখ কিমান লাগে সেইটো হিচাপত দি দিছোঁ। এতিয়া ফ্ৰাই কৰি ৰখা মাছ কেইপিচ দি দিছোঁ। এয়া 10 মিনিটমানৰ পাছত চাইছোঁ, মোৰ ধুনীয়াকৈ উতল আহি গৈছে। এইকণ সময়তে মই অলপমান ধনিয়া দিম। বাস মোৰ হৈ গৈছে, এতিয়া মই গেছটো অফ কৰি দিছোঁ। আৰু ফাইনেলি মোৰ লফা শাকৰ লগত বনোৱা মাছৰ আঞ্জা খাবৰ কাৰণে ৰেডি হৈ গ'ল। আশা কৰোঁ আজিৰ ভিডিঅ'টো চাই আপোনালোকে ভাল পালে। ভাল লাগিলে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব। আৰু যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো টিপি অল কৰি দিব, যাতে মোৰ আহিবলগীয়া ভিডিঅ'ৰ ন'টিফিকেশ্যনসমূহ আপোনালোকে পাই থাকে। তেনেহ'লে আজিলৈ আহোঁ, ধন্যবাদ। আহি থাকিম নতুন নতুন ভিডিঅ'লৈ।